মণিপুৰৰ ঘটনাক লৈ কঠোৰ উচ্চতম ন্যায়ালয়। সারিমের ভুক্তভোগী ন্যায়াধীশের কাষলৈ নহয়, ন্যায় ব্যবস্থা যাব লাগিব ভুক্তভোগীর কাষলৈ। মণিপুৰৰ ঘটনার শুনানি লৈ উচ্চতম ন্যায়ালয়ে কলে, মণিপুৰৰ ঘটনা আন সকলোতকৈ পৃথক। একে সময়তে মণিপুৰ আৰক্ষীক কঠোৰ সমালোচনাৰে জবাবদিহি কৰিলে উচ্চতম ন্যায়ালয়ে। প্ৰশ্ন কৰিলে, চাৰি মেৰ পৰা ওঠৰ মেলৈ কি কৰি আছিল আৰক্ষীয়ে? চাৰি মেত তিনিগৰাকী মহিলাক উলংগ কৰি সমদল আৰু ধৰ্ষণৰ গোচৰ ৰুজু কৰিবলৈ কিয় চৈধ্য দিনৰ সময় ললে মণিপুৰ আৰক্ষীয়ে? কিদৰে নোহোৱা হ'ল 6000 FIR? এই বৃহৎ সংখ্যক FIRৰ কিমানখনৰ ব্যৱস্থা লোৱা হ'ল? ভুক্তভোগী কেইগৰাকীক কি ন্যায়িক সাহায্য আগবঢ়োৱা হ'ল? এই পৰ্যন্ত কিমানজন অভিযুক্তক গ্ৰেপ্তাৰ কৰা হ'ল? ছেকশ্যন 164 CRPCৰ অধীনত কিমানগৰাকীৰ ভাষ্য ৰেকৰ্ড কৰা হ'ল? এনে একাধিক প্ৰশ্নৰে উচ্চতম ন্যায়ালয়ে জবাবদিহি কৰিলে মণিপুৰ আৰক্ষীক। চাৰিমেৰ ঘটনাৰ দুগৰাকী ভুক্তভোগীক উচ্চতম ন্যায়ালয়ৰ কাষ চাপিছিল। এই দুগৰাকী মহিলাৰ গোচৰৰ শুনানিলৈ মণিপুৰৰ ঘটনা সন্দৰ্ভত এনেদৰে কঠোৰ স্থিতি গ্ৰহণ কৰিলে উচ্চতম ন্যায়ালয়ে। মহিলা দুগৰাকীৰ হৈ উচ্চতম ন্যায়ালয়ৰ দ্বাৰস্থ হোৱা জ্যেষ্ঠ অধিবক্তা তথা কংগ্ৰেছ নেতা কপিল সিবালে মহিলা দুগৰাকীৰ পৰিচয় গোপনে ৰখাৰ অনুৰোধ জনোৱাৰ লগতে বিচাৰিলে CBI নহয় SIT-ৰ দ্বাৰা হওক মণিপুৰ ঘটনাৰ তদন্ত। আনহাতে সলিচিটৰ জেনেৰেল তুষাৰ মেহতাই উচ্চতম ন্যায়ালয়ক জনালে CBI-ক তদন্তৰ দায়িত্ব দিয়াৰ কথা। যুটীয়া সঞ্চালক বা তাৰ ওপৰৰ পৰ্যায়ৰ এগৰাকী মহিলা বিষয়া তদন্তকাৰী দলত থাকিব বুলিও স্পষ্ট কৰি দিলে সলিচিটৰ জেনেৰেল তুষাৰ মেহতাই। কিন্তু মুখ্য ন্যায়াধীশ DY চন্দ্ৰচূড়ৰ পোনপটীয়া কথা, কেৱল CBI বা SIT-য়ে যথেষ্ট নহয়, আশ্ৰয় শিবিৰত থকা পৰিয়ালৰ সকলোকে হেৰুওৱা এগৰাকী 19 বছৰীয়া যুৱতী ন্যায়াধীশৰ ওচৰলৈ যোৱাটো উচ্চতম ন্যায়ালয়ে বিচৰা নাই। বিপৰীতে ন্যায় ব্যৱস্থা যাব লাগিব এগৰাকী ভুক্তভোগীৰ কাষলৈ। একে সময়তে গুচৰীয়া পক্ষই SIT গঠনৰ লগতে মণিপুৰ আৰু অসমৰ বাহিৰত বিচাৰিলে বিচাৰ প্ৰক্ৰিয়া। মণিপুৰৰ কোনো চৰকাৰী বিষয়াক তদন্তৰ দায়িত্বত নাৰাখিবলৈ আহ্বান জনালে জ্যেষ্ঠ অধিবক্তা ইন্দ্ৰজয় সিঙে। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।